প্রধানমন্ত্রীর অসম ভ্রমণের পিছতে এতিয়া অসমলৈ আহিব গৃহমন্ত্রী অমিত শাহ। 18 মার্চত অসমলৈ আহিব গৃহমন্ত্রী গৰাকী আৰু একেদিনাই প্রতিরক্ষা মন্ত্রী রাজনাথ সিংও আহিব অসমলৈ। এক খবর জনাইছো আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে 8 মার্চত প্রধানমন্ত্রী গৰাকী অসম হোৱাৰ পাছতে এইবার অসমলৈ আহিব বুলি জানিব পৰা গৈছে। গৃহমন্ত্রী অমিত শাহ 18 মার্চত অসমলৈ আহিব গৃহমন্ত্রী গৰাকী আৰু একেটা দিনতে প্রতিরক্ষা মন্ত্রী রাজনাথ সিংও আহিব অসমলৈ। আৰু যিটো দেখিবলৈ পোৱা গৈছে দুদিনীয়া ভ্ৰমণসূচী হাতত লৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে নিৰ্বাচনৰ পূৰ্বে লোকসভা নিৰ্বাচনৰ পূৰ্বে এক প্ৰকাৰৰ অৰুণাচলতে হওক বা অসমতে হওক এক প্ৰকাৰৰ নিৰ্বাচনী ৰণডংকা বজোৱা পৰিলক্ষিত হৈছে। বিভিন্ন প্ৰকল্পৰ শিলান্যাস কৰাৰ লগতে তেওঁ শুভাৰম্ভ কৰিছে বিভিন্ন প্ৰকল্পৰ। তাৰে মাজতে আন এক খবৰ আৰু 18 মার্চত অসমলৈ আহিব গৃহমন্ত্ৰী অমিত শাহ। সমান্তৰালভাৱে একেদিনাই অসমলৈ আহিব গৃহমন্ত্রী সমান্তরালকৈ কেন্দ্রীয় গৃহমন্ত্রীগৰাকীৰ সমান্তরালকৈ দেখিবলৈ পোৱা গৈছে ৰাজনাথ সিংও অসমলৈ আহিব আৰু 18 মার্চত অসমলৈ আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আৰু একেদিনাই প্রতিরক্ষা মন্ত্রী ৰাজনাথ সিংও আহিব অসমলৈ। আৰু প্রধানমন্ত্রী অসম ভ্রমণের পিছতে অসমলৈ বিজেপির 2 জ্যেষ্ঠ নেতা আৰু বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিব এই 2 জ্যেষ্ঠ বিজেপি নেতাই। আৰু 18 মার্চত একেটা দিনতে দেখিবলৈ পোৱা যাব গৃহমন্ত্ৰীৰ লগতে প্ৰতিৰক্ষা মন্ত্ৰীকো।